নকৰ সামগ্ৰীত ভয়ানক ঘটনা। চোৰৰ সন্দেহত মৰিয়াই মৰিয়াই হত্যা এজনক। দেওবাৰে নিশা সংঘটিত হয় এই ঘটনা। গণপ্ৰহাৰত মৃত্যু মানাকী খাইখো নামৰ এজনৰ। এক মাছধৰি ঘটনাৰ অভিযোগত চামগুৰিৰ বৰদলৰ মালাকী নামৰ লোকজনক নিৰ্মমভাৱে প্ৰহাৰ কৰে কেইজনমান লোকে। প্ৰথমে কেইবাজনো লোক মালাকীৰ ঘৰলৈ আহি ঘৰ দুৱাৰৰ ক্ষতিসাধন কৰাৰ লগতে মালাকী আৰু তেওঁৰ বৃদ্ধ পিতৃকো মাৰপিট কৰে। মহন্ত আৰু টিকু হেতে আহি পেলাই একে মানুহ লৈ আহিছে আৰু হেতাক এফালে ঠেলিছে এইফালে ঠেলিছে মাৰি মাৰি। মই কৈছোঁ কি কৰিছে কি ভুল কাম কৰিছে কওকচোন। আমি বোলে থানাত দিম বোলে পুলিচ মাতিছোঁ। পুলিচ মাতিছে যদি লৈ যা মই কৈছোঁ ইমান কৈছোঁ। তাৰপিছত পুলিচ যদি মাতিছে যদি তহঁতে পুলিচত দি দিয়ক মই একো আপত্তি নকৰোঁ। ইয়াৰ পাছত চুৰিত অভিযুক্ত মালাকীক ঘৰৰ পৰা উঠাই নি গাঁৱৰে তিনিআলিত প্ৰচণ্ড মাৰপিট কৰে লোককেইজনে। আনকি মাৰপিটত বাধা দিবলৈ যোৱা লোককো প্ৰহাৰ কৰে উন্মুক্ত লোককেইজনে। মাথাত মাৰা দিয়াৰ লগে লগে মই কৈছোঁ তাক নামাৰিবি। তাৰপিছত মই কৈছোঁ গৈছোঁ উঠক তেতিয়া মোক 1,00,000 দি দিলি ইয়াতে। যিজন ল'ৰাক মাৰিছে তাৰ দেউতাককো বুঢ়াৰ বাপেক পেৰালিছ হৈ আছে তাকো মাৰিছে। লগতে ওচৰ চুবুৰীয়া মানুহ যিসকল আহিছিলে এৰাবৰ কাৰণে তেওঁলোককো মাৰিছে। তেওঁলোক প্ৰচণ্ড প্ৰহাৰত মৃতপ্ৰায় হৈ পৰা মালাকীক উন্মাদ প্ৰায় লোককেইজনে আনি পেলাই থৈ গ'ল ঘৰত। কিছু সময়ৰ পাছত পুনৰ মাৰপিটত জড়িত লোককেইজন ঘূৰি আহি মালাকীক চিকিৎসালয়লৈ লৈ যোৱা বুলি কয় ভুক্তভোগী পৰিয়ালে। মাৰাৰ পিছত আৰু মাৰাৰ পিছত ঘগলা মাৰাৰ পিছত আৰু আনি পেলাই ইয়াত ইয়াত শুৱাই থৈ দিলে আমাৰ চোতালত। তেতিয়া জিন্দা আছিলে নে? অঁ তেতিয়া জিন্দা আছিলে। তাৰপিছত তাৰপিছত সিহঁতে ডক্টৰ মাতি পেলাই বিষৰ বেজী দিলে আৰু ডক্টৰ কৈছে মই নোৱাৰোঁ তহঁতে হস্পিটেল লৈ যা বুলি কৈছে। সিহঁতে আৰু আহিছে নিবলৈ তাক। সিহঁতে কৈছে আমি মেডিকেলত লৈ যাম বুলি কৈ পেলাই সিহঁতে লৈ গ'ল গাড়ীত উঠাই পেলাই লৈ গ'ল আৰু পিছত অলপ দিন পিছত আকৌ আনি থৈ দিলে। মৃতপ্ৰায় মালাকীক পুনৰ ঘৰত পেলাই থৈ গ'লহি লোককেইজনে আৰু তাৰ কিছু সময়ৰ পাছতেই মৃত্যু হয় মালাকীৰ। আনি থোৱাৰ পিছত আৰু কৈছে এই টেবলেটকেইটা দিছে আৰু মলম দিছে এইকেইটা খুৱাই দিবা বুলি কৈছে। অনাৰ পিছত আধা ঘণ্টা পিছত ঢুকালে মানুহটো। ভুক্তভোগী পৰিয়ালে চিনাক্ত কৰিছে এই দুষ্কাৰ্যত জড়িত আইন হাতত তুলি লোৱা লোককেইজনক। অভিযোগ অনুসৰি মহন্ত টিকু পদুম পবিত্ৰ মণি আৰু একাংশই মৰিয়াই মৰিয়াই হত্যা কৰে মালাকীক। হেমন্ত কয় আৰু তাৰ ভাইটোৰ টাকলু বুলি কয় আৰু জপাৰ ল'ৰাটো কিবা টাকলু বুলি কয় নহয় কিবা পবিত্ৰ বুলি কয় তিনিজনে মণি মণি মহন্ত আৰু টিকু সিহঁতে আহি পেলাই একে মানুহ লৈ আহিছে আৰু তাক এইফালে ঠেলিছে এইফালে ঠেলিছে মাৰি মাৰি। সোমবাৰে পুৱাৰ ভাগত চামগুৰি আৰক্ষী উপস্থিত হৈ মালাকীৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে নিয়াৰ লগতে গণপ্ৰহাৰ কাণ্ডৰ তদন্ত আৰম্ভ কৰিছে। দুই এদিনতে স্পষ্ট হ'ব তদন্তৰ ফলাফল। চামগুৰিৰ পৰা অভিজিৎ বৰাৰ ৰিপৰ্ট, অসম লাইভ 24।